এডাল বেছিনত ব্যৱহাৰ কৰা প্লাষ্টিকৰ পাইপৰ সহায়ত তুমি বিভিন্ন ধৰণৰ শব্দ উলিয়াব পাৰা। এক মিটাৰ দীঘল তেনেকুৱা এডাল পাইপ লৈ যদি তুমি বায়ুত ঘূৰোৱা তেন্তে ই এটি বেলেগ শব্দৰ সৃষ্টি কৰে। যিমান বেগেৰে ঘূৰাবা সিমানে ডাঙৰ শব্দ শুনিবা। এতিয়া পাইপডাল তোমাৰ মুখৰ পৰা অলপ দূৰত্বত ৰাখি জোৰকৈ ফুৱালে পাইপৰ আনটো মূৰৰ পৰা গানৰ নিচিনা শব্দ ওলাব। আকৌ যদি এটা মূৰত মুখখন লগাই জোৰত ফুৱাই দিয়া হুইচেলৰ নিচিনা শব্দ শুনিবা। যদি তুমি পাইপৰ এটা মূৰ বন্ধ কৰি জোৰত তাক ঘূৰোৱা যিমানেই জোৰত নুঘূৰোৱা কিয় সি কোনো শব্দৰ সৃষ্টি নকৰে। শব্দ সৃষ্টি হ'বলৈ বায়ু প্ৰবাহিত হ'ব লাগিব। যিহেতু শেষৰবাৰত কোনো বায়ু প্ৰবাহিত হোৱাই নাই সেইকাৰণে শব্দৰো সৃষ্টি নহয়।